জোনমণি মৃত্যু তদন্তক লৈ আস্থা হেৰুৱাইছে মাতৃয়ে। চিআইডিৰ কাৰ্যালয়ত কান্দোনত ভাগি পৰিল জোনমণিৰ মাতৃ আৰু আৰক্ষী জড়িত থকাৰ বাবে তদন্তৰ একো ফলাফল নোলাই তদন্তত এতিয়ালৈ একো প্ৰমাণ ওলোৱা নাই বুলি মন্তব্য কৰিছে জোনমণিৰ মাতৃয়ে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো, জোনমণিৰ মাতৃয়ে ক্ৰমাতিতা হেৰুৱাই পেলাইছে আস্থা, তদন্তৰ ওপৰত কোনো আস্থা নাই বুলি মন্তব্য কৰিছে জোনমণিৰ মাতৃয়ে। কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে জোনমণিৰ মাতৃয়ে। জোনমণিৰ মাতৃয়ে এতিয়া তদন্তত আস্থা হেৰুৱাই ভগৱানৰ ওচৰতহে আস্থা ৰাখিছো বুলি মন্তব্য কৰিছে। আৰু যিহেতু শীৰ্ষ আৰক্ষী বিষয়া এই ঘটনাত জড়িত হৈ আছে, সেয়েহে তদন্তৰ একো ফলাফল নোলায় বুলি মন্তব্য কৰিছে জোনমণিৰ মাতৃয়ে। আমাৰ হাতত ভাষ্য আছে, এই মুহূৰ্তত শুনোৱাই ল'ব বিচাৰিছো। তদন্তটো একো পুৰুষ ওলোৱাই নাই এতিয়ালৈ, কেতিয়া ওলাব কি হ'ব নাই এনেকেই জাপ যাব মই গম নাপাওঁ। আৰু এতিয়ালৈ একো পুৰুষ ওলাও নাই, ওলাব না নোলাব এইটোও মানে আশা কৰা নাই। চব ভগৱানৰ ওপৰতে এৰি দিছোঁ। আমি ইমান ল'ৰা বেমাৰী, ময়ো এনেকুৱা, যিজনী ছোৱালী আশা কৰি আছিলোঁ সেই ছোৱালীজনীকে মাৰিলে তেওঁলোকে চক্ৰান্ত কৰি কেনে। তো এতিয়া মোৰ আৰু একো উপায়েই নাই, ল'ৰাটো না দৌৰিব পাৰে নে কেনিবা যাব পাৰে নে কৰিব পাৰে না, মই কিবা পঢ়া লিখা জানো, ক'ত যাম কি কৰিম, মই নিৰুপায়। যিজোপা গছৰ তলতে মই জিৰাব লৈছিলোঁ সেইজোপা গছটো ভাঙি চুৰমাৰ হৈ গ'ল। তো ওপৰ যিবোৰ ওপৰৱলা আছে মোৰ ছোৱালীতকৈ ডাঙৰ, তেওঁলোকে কি বিচাৰ কৰে চাওঁ। আৰু আগবঢ়াটো মানে সম্ভৱ নহয়ে, আগবঢ়াটো সম্ভৱ নহয়ে, কাৰণ তেওঁলোকৰ মানুহ জড়িত হৈ আছে ন, সেইটো কাৰণে আগবঢ়াটো মোৰ সম্ভৱ নহয়। যদি কোনোবা পাব্লিকৰ লগত হ'ল হয় তেতিয়াতো অট'মেটিক ইমান দেৰি নালাগেয়ে, ইমান দিন নালাগেয়ে, সোনকালে মানে এইবিলাক ধৰা পৰি গ'লে হয়। কিন্তু তেওঁলোকৰ মানুহ জড়িত হৈ আছে যে ওলোৱাটো বহুত অসম্ভৱ। চৰকাৰেতো মোক এতিয়ালৈ খবৰেই ল'ব জানে, মই মায়েক পুতেক খাইছোঁনে লৈছোঁনে, মই কি কৰি আছোঁ, মই কি কৰি থকা নাই, তেওঁলোকেতো মোক একো খবৰ ল'বলৈ যোৱা নাই। তো এই আদামৰা ল'ৰা এটা লৈ কেনে মই পৰি আছোঁ, ৰাইজে মোক উদ্ধাৰ কৰিলে, কাজ কিৰা কৰিলে, মই আৰু কি ক'ম, তেওঁলোকে জানে। ইফালে জোনমণি ৰাভাৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত চিআইডিৰ তদন্ত অব্যাহত আছে। আৰক্ষী বিষয়া আভাজ্যোতি ৰাভা আৰু ৰূপজ্যোতি কলিতাক জেৰা, চিআইডিৰ মুখ্য কাৰ্যালয়ত জেৰা দুইজন আৰক্ষী বিষয়াক। জোনমণি ৰাভাৰ মাতৃৰ সৈতেও মুখামুখি কৰোৱা হয় দুয়োজন আৰক্ষীক। আৰু যিহেতু মাতৃগৰাকীয়ে উল্লেখ কৰিছিল এই সমগ্ৰ ঘটনাত আভাজ্যোতি ৰাভা, ৰূপজ্যোতি কলিতা আৰু এছ পি লীনাদলে জড়িত আছিল, তাৰ পাছতে এজাহাৰতো নাম উল্লেখ কৰা হৈছিল এই তিনিগৰাকী আৰক্ষী বিষয়াৰ। এতিয়াও তদন্তৰ আওতালৈ অহা নাই এছ পি লীনাদলে, তাৰ বিপৰীতে বদলিহে কৰা হ'ল এছ পি লীনাদলে। তাৰ পাছতে আজিৰ দিনটোত চিআইডিৰ মুখ্য কাৰ্যালয়ত জেৰা চলোৱা হয় দুয়োজন আৰক্ষী বিষয়াকে, আৰু জোনমণি ৰাভাৰ মাতৃৰ সৈতেও মুখামুখি কৰোৱা হয় দুয়োজন আৰক্ষীক। ইতিমধ্যে আমি জোনমণিৰ মাতৃৰ মন্তব্য আপোনালোকক শুনোৱাইছোঁ। জোনমণিৰ মাতৃয়ে এই সাক্ষাতৰ পাছতেই সংবাদ মাধ্যমৰ সন্মুখত কেতবোৰ বিস্ফোৰক মন্তব্য কৰিছে। যিহেতু শীৰ্ষ আৰক্ষী বিষয়াই সমগ্ৰ ঘটনাত জড়িত হৈ আছে, সেয়ে তদন্তৰ একো ফল নোলাব বুলিও মন্তব্য কৰিছে জোনমণি ৰাভাৰ মাতৃয়ে। কিন্তু এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছোঁ, এছ আই আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে বহু গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। তিনি বছৰ চাকৰি কাৰ্যকলাপতে মাত্ৰ তিনি বছৰ তেওঁ চাকৰি কৰিছিল, আৰু সেই তিনি বছৰৰ কাৰ্যকালত কেইবা কোটি টকাও সম্পত্তি গোটোৱা বুলি আচলতে এটা অভিযোগ উত্থাপন হৈছিল। প্ৰমাণ সহকাৰে এন বি নিউজেও ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিল। কিন্তু এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছোঁ, এনেদৰে দুগৰাকীকৈ আৰক্ষী বিষয়াক আচলতে তলব কৰা হৈছিল আৰু মাতৃৰেও সাক্ষাৎ কৰোৱা হয় এই দুই আৰক্ষী বিষয়াক। আৰু জোনমণি ৰাভাৰ ৰহস্যজনক পথ দুৰ্ঘটনাৰ তদন্ত অব্যাহত। চি বি আইৰ হাতত হস্তান্তৰ প্ৰক্ৰিয়া চলি আছে, যদিহে হস্তান্তৰৰ পত্ৰ লাভ নকৰে তেন্তে নিজে দিল্লীলৈ যাব আৰক্ষী সঞ্চালক প্ৰধান। আজি আচলতে এই ডাঙৰ মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। আৰু যিহেতু চি আই ডিয়ে বৰ্তমান তদন্তটো চলাই আছে আৰু চি বি আইক ইতিমধ্যে ঘোষণা কৰা হৈছিল চি বি আই তদন্ত চলাব, কিন্তু এই পৰ্যন্তলৈকে আচলতে চি বি আইয়ে নিজৰ হাতলৈ লোৱা নাই তদন্তৰ ভাৰ, কিন্তু অতি সোনকালে ল'ব বুলি মন্তব্য কৰা হৈছে। যদিহে হস্তান্তৰৰ পত্ৰ লাভ নকৰে তেন্তে নিজে দিল্লীলৈ যাব আৰক্ষী সঞ্চালক প্ৰধান। আমাৰ হাতত ভাষ্য আছে, শুনোৱাব বিচাৰিছোঁ। আৰু জোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত যিদিনা ঘটনা হৈছিলে তাৰ পিছদিনা মই চি আই ডিক দি দিছিলোঁ। তাৰপিছত যিখিনি অসমৰ ৰাইজে বিচাৰিছিলে সেইটোৰ ভিত্তিত আমি চি বি আইক তদন্ত
ট্রান্সফার করবলে দিছিল অলরেডি প্রসেস চলি আছে যা তিনি দিনের ভিতর মই পার্সোনালি যিখিনি সিবিআইৰ সিনিয়র মোস্ট অফিসার তেখেতসকলৰ লগত ফোনত কথা পাতিছো তেওঁলোকে কৈছে এটো ফাইনাল ফেজত আছে যদি এই সপ্তাহত নহয় ট্রান্সফার অফ ইনভেস্টিগেশন অর্ডারটো নাহে তেতিয়া অহা সপ্তাহত মই নিজে দিল্লীত গৈ ডাইরেক্টর সিবিআই আর যিজন স্পেশাল ডাইরেক্টরে এইটো সুপারভাইজ করে তেখেতৰ লগত বহি আমি এনবি নিউজ সহজ সরল ভাষাত নবভারতৰ কথা।